এই সরকারখনে শিক্ষিত যুবক যুবতীকো চাকরি দিব পৰা নাই ক্ষুদ্র ব্যৱসায়ে কাম কৰিব পৰা নাই আজি দিনত ঘৰ টকা নিব পৰা নাই এতিয়া ই ৰিক্সা চালককো ধৰিছে কি দেখেত লোকে নিবেদন কৰি পলে বেলেগ চার্জেস দিব লাগিব যদি ই ৰিক্সা চার্জ কৰে তে সরকারখনে অকল কৰিব যিখিনি মানে কৰি খায় কষ্ট কৰি হাজিৰা কৰি কাম কৰি খায় তেখেত লোকক তেখেত এই সরকারখনে তেজ হুহি পেলাই খাইছে আৰু মাধ এই মূল্যবৃদ্ধি মাধমাৰ তেখেতলোকে সন্মুখীন হৈছে কংগ্ৰেছ দলে ই ৰিক্সা চালকসকলৰ লগত থিয় হ'ব যিসকল দৰিদ্ৰ মানুহ আজি খাব নোপোৱা খাবলৈ পোৱা নাই তেখেতলোকৰ লগত থিয় হ'ব যি ধৰণে জি এছ টি লগাইছে খাদ্য সামগ্ৰী তাৰ বিৰোধিতা কৰিবলৈ কংগ্ৰেছ থিয় হ'ব আৰু বিশেষকৈ যেনেধৰণে এই চৰকাৰখনে প্ৰত্যেক বস্তু জি এছ টি লগাই মূল্যবৃদ্ধি কৰি পেলাই কমন মেন তেখেতলোকৰ জীৱনটো ধ্বংসৰ ফালে ঠেলি নিছে তাৰ তেওঁলোকৰ কাৰণে কংগ্ৰেছ দলে মাত মাতি যাব এই চৰকাৰখনে শিক্ষিত যুৱক যুৱতীকো চাকৰি দিব পৰা নাই ক্ষুদ্ৰ ব্যৱসায়ে কাম কৰিব পৰা নাই আজিৰ দিনত ঘৰ টকা নিব পৰা নাই এতিয়া ই ৰিক্সা চালককো ধৰিছে কি তেখেতলোকে নিবেদন কৰি পেলাই বেলেগ চাৰ্জেচ দিব লাগিব যদি ই ৰিক্সা চাৰ্জ কৰে তে চৰকাৰখনে অকল কৰিব যিখিনি মানে কৰি খায় কষ্ট কৰি হাজিৰা কৰি কাম কৰি খায় তেখেতলোকক তেখেত এই চৰকাৰখনে তেজ হুহি পেলাই খাইছে আৰু মাধ এই মূল্যবৃদ্ধি মাধমাৰ তেখেতলোকে সন্মুখীন হৈছে কংগ্ৰেছ দলে ই ৰিক্সা চালকসকলৰ লগত থিয় হ'ব যিসকল দৰিদ্ৰ মানুহ আজি খাব নোপোৱা খাবলৈ পোৱা নাই তেখেতলোকৰ লগত থিয় হ'ব যি ধৰণে জি এছ টি লগাইছে খাদ্য সামগ্ৰী তাৰ বিৰোধিতা কৰিবলৈ কংগ্ৰেছ থিয় হ'ব আৰু বিশেষকৈ যেনেধৰণে এই চৰকাৰখনে প্ৰত্যেক বস্তু জি এছ টি লগাই মূল্যবৃদ্ধি কৰি পেলাই কমন মেন তেখেতলোকৰ জীৱনটো ধ্বংসৰ ফালে ঠেলি নিছে তাৰ তেওঁলোকৰ কাৰণে কংগ্ৰেছ দলে মাত মাতি যাব এই চৰকাৰখনে শিক্ষিত যুৱক যুৱতীকো চাকৰি দিব পৰা নাই ক্ষুদ্ৰ ব্যৱসায়ে কাম কৰিব পৰা নাই আজিৰ দিনত ঘৰ টকা নিব পৰা নাই এতিয়া ই ৰিক্সা চালককো ধৰিছে কি তেখেতলোকে নিবেদন কৰি পেলাই বেলেগ চাৰ্জেচ দিব লাগিব যদি ই ৰিক্সা চাৰ্জ কৰে তে চৰকাৰখনে অকল কৰিব যিখিনি মানে কৰি খায় কষ্ট কৰি হাজিৰা কৰি কাম কৰি খায় তেখেতলোকক তেখেত এই চৰকাৰখনে তেজ হুহি পেলাই খাইছে আৰু মাধ এই মূল্যবৃদ্ধি মাধমাৰ তেখেতলোকে সন্মুখীন হৈছে কংগ্ৰেছ দলে ই ৰিক্সা চালকসকলৰ লগত থিয় হ'ব যিসকল দৰিদ্ৰ মানুহ আজি খাব নোপোৱা খাবলৈ পোৱা নাই তেখেতলোকৰ লগত থিয় হ'ব যি ধৰণে জি এছ টি লগাইছে খাদ্য সামগ্ৰী তাৰ বিৰোধিতা কৰিবলৈ কংগ্ৰেছ থিয় হ'ব আৰু বিশেষকৈ যেনেধৰণে এই চৰকাৰখনে প্ৰত্যেক বস্তু জি এছ টি লগাই মূল্যবৃদ্ধি কৰি পেলাই কমন মেন তেখেতলোকৰ জীৱনটো ধ্বংসৰ ফালে ঠেলি নিছে তাৰ তেওঁলোকৰ কাৰণে কংগ্ৰেছ দলে মাত মাতি যাব।